অগ্নি ডেউকা ইউটিউব চেনেললৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো। ডিৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যনৰ তৰফৰ পৰা এল পি আৰু এম ইৰ কাৰণে যি প্ৰভিজনেল মেৰিট লিষ্ট ওলাইছে তাত যিসকলৰ নাম উইথহেল্ড হৈ আহিছে সেইসকলৰ কাৰণে নটিফিকেশ্যন আহিছে। উইথহেল্ড থকাখিনিৰ ভেৰিফিকেশ্যন কেতিয়া হ'ব আৰু কাৰ কাৰ কোন কোন ডিষ্ট্ৰিক্টৰ কিমান তাৰিখে ভেৰিফিকেশ্যন হ'ব ক'ত হ'ব তাৰ বিষয়ে নটিফিকেশ্যন আহিছে, গতিকে ভিডিঅ'টি শেষলৈকে চাব, ইয়াত আপোনালোকে গোটেই ডিটেইলছখিনি জানিব পাৰিব। পোনপ্ৰথমে মই জনাই আছোঁ যে ডেটটো 23 তাৰিখৰ পৰা 30 তাৰিখ এই মাৰ্চ মাহতেই ভেৰিফিকেশ্যন হ'ব আৰু ভেৰিফিকেশ্যন হ'ব এড্ৰেছটো হৈছে হল নম্বৰ 1 ৰুম নম্বৰ 23 ছেকেণ্ড ফ্ল'ৰ কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া কলেজ পাঞ্জাবাৰী ৰোড 6 মাইল গুৱাহাটী আছাম। এই এড্ৰেছতে ভেৰিফিকেশ্যন হ'ব আৰু ভেৰিফিকেশ্যনৰ সময় হৈছে ৰাতিপুৱা 10 বজাৰ পৰা আবেলি 5টা বজালৈকে। আৰু ইয়াত ডিষ্ট্ৰিক্ট ৱাইজ ডেট ৱাইজ গোটেই লিষ্টখন দিছে, ইয়াত আপোনালোকে চাব পাৰিব। যেনে 23 তাৰিখে ভেৰিফিকেশ্যন হ'ব ধুবুৰী আৰু গোলাঘাট জিলাৰ, 24 তাৰিখে ভেৰিফিকেশ্যন হ'ব কাছাৰ আৰু নগাঁও জিলাৰ, 25 তাৰিখে ভেৰিফিকেশ্যন হ'ব তিনিচুকীয়া ধেমাজি বঙাইগাঁও কামৰূপ মেট্ৰ' দৰং যোৰহাটৰ, আৰু 26 তাৰিখে ভেৰিফিকেশ্যন হ'ব শিৱসাগৰ গোৱালপাৰা বৰপেটা নলবাৰী, 28 তাৰিখে ভেৰিফিকেশ্যন হ'ব কৰিমগঞ্জ হাইলাকান্দি শোণিতপুৰ লখিমপুৰ, আৰু 29 তাৰিখে ভেৰিফিকেশ্যন হ'ব মৰিগাঁও ডিব্ৰুগড় কামৰূপ ৰুৰেল। আৰু 30 তাৰিখে কৈছে যিসকল নেকি ভেৰিফিকেশ্যনত এই ডেট অনুযায়ী যাব নোৱাৰে সেইসকলৰ এটা ভেলিড ৰিজন যদি থাকে তেতিয়াহ'লে সেই 30 তাৰিখে গৈ এবচেণ্ট হোৱাখিনি ভেৰিফিকেশ্যন কৰিব পাৰিব বুলি ইয়াত লিখিছে। আৰু ইয়াত কৈছে ফিজিকেল ভেৰিফিকেশ্যনৰ সময়ত অৰিজিনেল ডকুমেণ্টছৰ লগতে সেই ডকুমেণ্টছবিলাকৰ ছেল্ফ এটেষ্টেড জেৰক্স কপি লৈ যাব কৈছে। আৰু ইয়াত 2 নম্বৰত লিখিছে যদি কোনোবাই এই ফিজিকেল ভেৰিফিকেশ্যনত নাযায় তেতিয়া সিহঁতৰ এপ্লিকেশ্যনটো কেঞ্চেল হ'ব, আৰু যদি কিবা ওজৰ আপত্তি থাকে তেতিয়াহ'লে কল কৰি ওজৰ আপত্তি জনাব পাৰে বা য'ত ভেৰিফিকেশ্যন হয় তাত গৈও নিজৰ কমপ্লেইনবিলাক দিব পাৰে, কিন্তু ডাইৰেক্ট অফিচলৈ যাবলৈ ইয়াত মানা কৰিছে। এতিয়া উইথেল কেণ্ডিডেটসকলৰ লিষ্ট আপোনালোকে ইয়াত চাব পাৰিব DE-ৰ অফিচিয়েল ৱেবচাইটত, এইবিলাক লিষ্ট হয়, গোটেই লিষ্টবিলাক ডাউনলোড কৰি ডিষ্ট্ৰিক্ট ৱাইজ আপোনালোকে চাব পাৰিব। ইয়াত মই এটা ডাউনলোড কৰি দেখাই আছোঁ আপোনালোকক, প্ৰথম লিষ্ট এইটো হয়, ইয়াত আপোনালোকে চাব পাৰিব নাম ডেট আৰু সময়টো ইয়াত দিছে। এনেকৈ ডেট অনুযায়ী আপোনালোকে নিজৰ নিজৰ নামবিলাক চাই ল'ব, ৰাতিপুৱা ভেৰিফিকেশ্যন আছে নে আবেলি ভেৰিফিকেশ্যন আছে এইবিলাক ভালকৈ কনফাৰ্ম হৈ ভেৰিফিকেশ্যনত যাব। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।